বহুত কথা কয় চুটি কাপোৰ বয়সৰ কথা কয় কিন্তু এইবিলাক কথা আচলতে একদম বেচলেছ কোনো লজিক নাই আৰু এই ক্ষেত্ৰত এই ক্ষেত্ৰত মই ভাবোঁ যে এই কথাবিলাক কৈ মেলি মানুহে যিসকলে কয় সেই তেওঁলোকে আচলতে বিভ্ৰান্তিৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰে আমাৰ মাজত আৰু এই ক্ষেত্ৰত প্ৰুভ হৈ গ'ল অলৰেডি এইবিলাক এইবিলাকৰ উৰ্ধত তাৰমানে যে সৰু ছোৱালী এতিয়া চাওক এগৰাকী শিশুৰ পৰা আদি কৰি বৃদ্ধলৈকে চুটি কাপোৰ পিন্ধাৰ পৰা আদি কৰি সিজা পিন্ধালৈকে সকলোৰে লগতেই এই ধৰণৰ কামবিলাক হৈ আছে আৰু মই ভাবোঁ যে প্ৰত্যেক দিনাই আমি ভয়ত জীয়াই থাকিবলগীয়া হৈছে এতিয়া মানে ঘৰৰ পৰা ফোন আহিলেও খালি ইটোৱে ক'ত আছা কাৰ লগত আছা কাৰণ আমিও জানো সকলো পুৰুষ তেনেকুৱা নহয় কিন্তু কোন পুৰুষ অসুৰক্ষিত বা অসুৰ কোন কোনজন পুৰুষ অসুৰক্ষিত সেইখিনি কথা আমি কোনো ক'ব নোৱাৰোঁ আৰু যিমান কেচেছ দেখিছোঁ যিমান ঘটনা দেখিছোঁ প্ৰায়ভাগ কথাত এটা কথাই অনুভৱ কৰোঁ যে নিজৰ লগত কানেকশ্যন থকা মানুহৰ মাজত বেছিয়ে হৈ আছে এই ধৰণৰ ঘটনাবিলাক গতিকে কেলকতা হওক দেলহী হওক অসম হওক বা য'তেই হওক এই ঘটনাবিলাক কমিব লাগে আৰু এই শাস্তি পাইছে ভাল লাগিছে বাৰু আমাৰ সকলোৱে ভাল লাগিছে শাস্তি পোৱাই মানে আজি ৰাতিপুৱাৰ যি ঘটনা হ'ল ভাল লাগিছে কিন্তু সেইটোৱে শেষ নহয় মই ক'ব বিচাৰিছোঁ এইটো যে এগৰাকী বৰ বেয়া ধৰ এটা বেয়া কমেণ্ট কৰিছে এই মানুহজনো কিন্তু ধৰ্ষণকাৰীৰ নিচিনাই কাম কৰিছে দ্য ৰেবিড এক্স জিৰ' পইণ্ট টু কি কাৰণে ধৰণৰ কথাবিলাক লিখে বাৰু এই যে ডিজিটেলি যে আমাক কিবা কিবি লিখে সেই বস্তুবিলাকো কিন্তু ওৱান কাইণ্ড অফ এবিজ এই ধৰণৰ মানুহবিলাকৰ পৰা আমি আঁতৰি থাকিব লাগিব আৰু এই মানুহখিনিৰ চেইঞ্জ কেনেকৈ আনি মানে এই মেণ্টেলি ইটছ অল এবাউট মাইণ্ডছেট মই সিদিনাও কৈছোঁ মাইণ্ডচেটটো চেইঞ্জ কৰা সময় আহি পৰিছে আৰু ইমান বছৰৰ স্বাধীনতাৰ পিছতো আজি আমি ভয় খাই থাকোঁ ক'ত ৰাতি অকলে যাবলৈ ভয় লাগে স্কুল কলেজত অকলে যাব ভয় লাগে আমি অনুষ্ঠান কৰিবলৈ যাওঁ অকলে যাবলৈ ভয় লাগে মানে অনবৰ ভয়তেই জীয়াই থাকিম নেকি এই কথাখিনি এই এইটো ব্যৱস্থা এই দায়িত্বটো কোনেই ল'ব মই বুজি নাপাওঁ মই নাজানো মোৰ ওচৰতো চলিউচন নাই যে মানুহখিনিৰ মেণ্টেলিটি কেনেকৈ চেঞ্জ হ'ব কিন্তু দিছ ইজ অল এবাউট মেণ্টেলিটি আমি যিমান আজি মানুহ এগৰাকী ধৰ্ষণকাৰী ধৰা পৰিছে শাস্তি পাইছে কাইলৈ আকৌ হৈ আছে নহয় গতিকে এইটো হৈয়ে থাকিব হৈয়ে আছে এইটো চেঞ্জ কেতিয়া হ'ব যেতিয়া আমাৰ সমাজ ব্যৱস্থাৰ মাইণ্ডছেটটো চেঞ্জ হ'ব আৰু সেইটো মই ভাবোঁ যে বেছিক প্ৰাইমেৰী প্ৰাইমেৰী চলিউচন ইজ এডুকেশ্যন বাৰু সেইটোতো সকলোৱে জানোৱেই আপোনালোকে ভাবকচোন কেনেকেনো চেঞ্জটো আনিব পাৰোঁ মাইণ্ডছেটটো কেনেকৈ চেঞ্জ হ'ব সেই পুৰুষ এই কেইজনমান পুৰুষৰ কাৰণে গোটেই এণ্টায়াৰ পুৰুষৰ গোটেই পুৰুষৰ জাতিটোৰ ওপৰতে বদনাম যি আমি বা দিয়া যায় সেইটোতো সত্য নহয় আমি জানো যে সকলো পুৰুষ তেনেকুৱা নহয় কিন্তু যিসকলে এই কামবিলাক কৰি আছে সেই কামবিলাকৰ শুধৰণি কেনেকৈ হ'ব সেইটো ডেফিনেটলি মাইণ্ড চেট চেইঞ্জ কৰিব লাগিব এই কথাবিলাক আচলতে আমি আলোচনা কৰিবৰ হ'ল আৰু স্কুল হওক কলেজত হওক শিক্ষক শিক্ষয়িত্ৰী বা অভিভাৱকসকল পেৰেণ্টছসকল সৰুৰে পৰা আমাক যি শিক্ষা দিয়ে সেইটোৰ ওপৰত বৰ বেছি মনোযোগ দিয়াটো দৰকাৰ সেইখিনি কথাই মই আচলতে বহুত মনটো মোৰ কিবা কিবি লাগি আছিলে সেইবাবে মই ক'লোঁ যি কি নহওক বিং এন আৰ্টিষ্ট এগৰাকী আৰ্টিষ্ট হিচাপে আমি আমাৰ কৰ্ম কৰিবই লাগিব আৰু দ্য শ্ব' মাষ্ট গ' অন গতিকে মোৰ আজিৰ দিনটিত এটি কৃষ্ণ ভাজন আচলতে মুক্তি দিয়াৰ কথা আছিলে আৰু যিহেতু জন্মাষ্টমী মই জন্মাষ্টমী প্ৰাক্ষণত মই ভগৱান শ্ৰীকৃষ্ণক এটা কথাই মানে মই প্ৰাৰ্থনা জনাইছোঁ যে এই ধৰণৰ মানসিকতাবিলাক যি মানৱ জাতিৰ মাজত আহিছে বা আগৰ যুগ যুগ ধৰি চলি আছে এই কথাখিনি নাইকিয়া কৰক মানুহখিনিক সুদ বুদ্ধি দিয়ক ভাল কথা মানে